নমস্কাৰ বন্ধুসকল মই আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগত জনাইছোঁ বন্ধুসকল মোৰাম গোবিৰাজ খোৱা মাজত জ্যেষ্ঠ বাস্তু এক্সপাৰ্ট নোমিয়লজিষ্ট বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে সংখ্যাতত্বৰ সম্পৰ্কে জ্যোতিষৰ সম্পৰ্কে তাৰ লগতে তন্তৰ বিভিন্ন প্ৰয়োগৰ ভিডিঅ'সমূহ ইয়াত আপলোড কৰি থাকোঁ গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'সমূহ লাইক কৰিব কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব বন্ধুসকল আজি মই আপোনালোকৰ লগত এটা বিশেষ বিষয়ক লৈ আলোচনা কৰিবলৈ কৈছোঁ বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ গতিকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব যাতে সম্পূৰ্ণ কথাখিনি বুজি পায় বন্ধুসকল আমাৰ জ্যোতিষাস্ত্ৰত নটা গ্ৰহৰ কথা কোৱা হৈছে আৰু সেই নটা গ্ৰহে আমাৰ গোটেই জীৱনৰ যিমানখিনি ইভেণ্ট হয় জন্মৰ পৰা মৃত্যুলৈকে সকলোখিনি ডিচাইড কৰে অৰ্থাৎ আমাৰ শৰীৰত ৰোগ ব্যাধিৰ পৰা আদি কৰি আমাৰ সফলতা বিফলতা দুখ কষ্ট অশান্তি সকলোবিলাকৰ কাৰণ আমাৰ গ্ৰহ অৰ্থাৎ নটা গ্ৰহে আমাক সদায় এফেক্ট কৰি থাকে নটা গ্ৰহ প্ৰভাৱৰ কাৰণেই আমাৰ বিভিন্ন জীৱনত ঘটনা সংঘটিত হয় গতিকে আমি সদায় নিজৰ যুগকাৰক গ্ৰহ অৰ্থাৎ আমাৰ কাৰণে যিকেইটা গ্ৰহ ভাল অৱস্থাত আছে সেই গ্ৰহকেইটা ষ্ট্ৰং কৰি ৰাখিবলৈ চেষ্টা কৰিব লাগে তাৰ কাৰণে আমি বিভিন্ন ধৰণৰ উপায় কৰোঁ তাৰ কাৰণে আমি সেই গ্ৰহৰ ৰত্ন ধাৰণ কৰোঁ সেই গ্ৰহৰ মন্ত জপ কৰোঁ বা যিটো বস্তু আমাক প্ৰয়োজন আছে ধৰি লওক মোক চাকৰি এটা প্ৰয়োজন চাকৰিৰ কাৰণে প্ৰধান গ্ৰহটো হৈছে সূৰ্য গ্ৰহ তাৰ কাৰণে আমি কি কৰোঁ প্ৰত্যেকে ৰাতিপুৱাৰ সময়ত তামৰ লতাত অকণমান সেন্দুৰ মিলাই সূৰ্যক জল দিওঁ ধৰি ল'লোঁ মোৰ মনৰ অশান্তি হৈছে মানসিক অশান্তি হৈছে তেন্তে আমি কি কৰোঁ চন্দ্ৰমাৰ ইষ্টদেৱ মহাদেৱৰ শিৱলিংগত কেঁচা গাখীৰ ৰোপণ কৰোঁ সেয়া হৈছে চন্দ্ৰমাৰ উপায় ধৰি ল'লোঁ কাৰোবাৰ ব্যৱসায় বাণিজ্যত সমস্যা হৈছে ব্যৱসায় ভালকৈ চলা নাই কাষ্টমাৰ অহা নাই এই ক্ষেত্ৰত আমি কাৰো উপায় কৰিব লাগে বুধ গ্ৰহৰ উপায় কৰিব লাগে বুধ হৈছে ব্যৱসায় কাৰক গ্ৰহ বুধ হৈছে আমাৰ বাণীৰ কাৰক বোধ হৈছে আমাৰ ট্ৰেডিঙৰ কাৰক বুদ্ধিৰ কাৰক এইদৰে আমি নিজৰ সমস্যা অনুসৰি কোন গ্ৰহৰ কাৰণে কি সমস্যা আছে সেই বিষয়ে আমি গম পাব পাৰোঁ বা আমাৰ শৰীৰত যদি কিবা ৰোগ ব্যাধিও হয় কোন গ্ৰহৰ কাৰণে কি ৰোগ হয় সেই বিষয়ে মই অলৰেডি আপোনালোকক এটা ভিডিঅ' আপলোড কৰি ৰাখিছোঁ আপোনালোকে যদি চোৱা নাই প্লেলিষ্টত গৈ চাই ল'ব বন্ধুসকল এতিয়া কথা হ'ল আমি যিকোনো গ্ৰহক ইষ্ট্ৰং কৰিবৰ কাৰণে বিভিন্ন উপায় কৰিব পাৰোঁ সেই বিষয়ে আপোনালোকে অলৰেডি জানেই আজি মই আপোনালোকক এনেকুৱা এটা উপায় সম্পৰ্কে ক'ম যিটো উপায় যদি আপোনালোকে ডেইলি লাইফত ফ'ল' কৰে তেন্তে আপোনালোকে যিটো গ্ৰহকে বিচাৰে সেইটো গ্ৰহকে ষ্ট্ৰং কৰি ল'ব পাৰে তাৰ কাৰণে আমি এটা সৰু উপায় কৰিব পাৰোঁ এই উপায়টোক কোৱা হয় বন্ধুসকল ৱাটাৰ থেৰাপি অৰ্থাৎ ইয়াত আমি পানীৰ বটলৰ জৰিয়তে যিকোনো গ্ৰহক আমাৰ কাৰণে ষ্ট্ৰং কৰি ল'ব পাৰোঁ বন্ধুসকল উপায়টো একেবাৰে চিম্পুল তাৰ কাৰণে আমি কি কৰিব লাগে যিটো গ্ৰহ আমি ষ্ট্ৰং কৰিব খুজিছোঁ সেইটো গ্ৰহৰ ৰিলেটেড এটা পানীৰ বটল কিনি আনিব লাগে চিচাৰৰ হ'লে বেছি ভাল হয় বা যদি চিচাৰ নাপায় তেন্তে আপোনালোকে প্লাষ্টিকৰ ব্যৱহাৰ কৰিব পাৰে সেই বটলটোত আমি পানী ভৰাই লৈ ৰাতিপুৱাৰ সময়ত সময়ত সূৰ্য উদয় হোৱাৰ পৰা নটা বজালৈকে সূৰ্যৰ পোহৰ পৰাকৈ কোনো এটা স্থানত ৰাখি থ'ব লাগে তাৰপিছতে সেই পানীখিনি আমি অলপ অলপকৈ দিনটোত খাই থাকিব লাগে এইদৰে যদি আমি এইটো নিয়ম কণ্টিনিউ তিয়াল্লিছ দিন ফ'ল' কৰোঁ তেন্তে যিটো গ্ৰহৰ কাৰণে আমি এই উপায়টো কৰিম সেই গ্ৰহটো আমাৰ ষ্ট্ৰং হ'বলৈ ল'ব ধৰি লওক যদি আমি বৃহস্পতিৰ কাৰণে কৰোঁ তেন্তে গুৰু বল বৃদ্ধি পাব গুৰুৰ কৃপাদৃষ্টি আমাৰ লাভ হ'ব গুৰু গ্ৰহৰ এনাৰ্জী আমাৰ শৰীৰ লাভ কৰিব বন্ধুসকল এতিয়া আমি জানি লওঁ আহক কোন গ্ৰহৰ কাৰণে আমি কোন ৰঙৰ পানীৰ বটলত ৰাতিপুৱাৰ সময়ত সেই পানীৰ বটলটো ৰ'দত ৰাখি নটা বজাৰ পিছত সেই পানী দিনটো গ্ৰহণ কৰিব লাগে যদি আমি সূৰ্যক ষ্ট্ৰং কৰিব খোজোঁ তেন্তে অৰেঞ্জ কালাৰ বটলত আমি পানী খাব লাগে আৰু অৰেঞ্জ কালাৰ বটলত এই ৱাটাৰ থেৰাপিৰ ছিষ্টেমটো ফ'ল' কৰিব লাগে অৰ্থাৎ এটা অৰেঞ্জ কালাৰ চিচাৰ বটল ল'লোঁ তাত আমি পানী ভৰালোঁ ৰাতিপুৱাৰ সময়ত আমি সেই বটলটো সূৰ্য পোহৰ পৰা স্থানত ৰাখিলোঁ ৰাতিপুৱা নটা বজালৈকে তাৰপিছত সেই পানীখিনি দিনটো আমি অলপ অলপকৈ সেই বটলেদি খালোঁ আৰু এই প্ৰক্ৰিয়াটোকে আমি কণ্টিনিউ তিয়াল্লিছ দিন ফ'ল' কৰিব লাগে এনে কৰিলে সেই গ্ৰহটো আমাৰ লাহে লাহে ষ্ট্ৰং হ'বলৈ লয় দ্বিতীয়তে যদি আমি চন্দ্ৰমাক ষ্ট্ৰং কৰিব খোজোঁ তেন্তে হোৱাইট কালাৰৰ চিচাৰ বটল ব্যৱহাৰ কৰিম যদি আমি বৃহস্পতিক ষ্ট্ৰং কৰিব খোজোঁ তেন্তে আমি য়েল্ল' কালাৰৰ কাছৰ বটল বা চিচাৰৰ বটল ব্যৱহাৰ কৰিম যদি আমি বুধগ্ৰহক ষ্ট্ৰং কৰিব খোজোঁ তেন্তে আমি গ্ৰীণ কালাৰৰ কাছৰ বটল ব্যৱহাৰ কৰিম যদি আমি মংগলক ষ্ট্ৰং কৰিব খোজোঁ তেন্তে আমি ৰেড কালাৰ বটলত এই ৱাটাৰ থেৰাপি ছিষ্টেমটো ফ'ল' কৰিম যদি আমি শুক্ৰক ষ্ট্ৰং কৰিব খোজোঁ তেন্তে আমি পিংক কালাৰৰ চিচাৰৰ ৱাটাৰ বটলত এই ৱাটাৰ থেৰাপি ছিষ্টেমটো ফ'ল' কৰিম যদি আমি শনি গ্ৰহক ষ্ট্ৰং কৰিব খোজোঁ তেন্তে ব্লেক কালাৰৰ চিচাৰ বটলত আমি এই ৱাটাৰ থেৰাপি ছিষ্টেমটো ফ'ল' কৰিম যদি আমি ৰাহুক ষ্ট্ৰং কৰিব খোজোঁ তেন্তে আমি ব্লু কালাৰৰ কাছৰ বটলত এই ৱাটাৰ থেৰাপি ছিষ্টেমটো ব্যৱহাৰ কৰিম যদি আমি কেটুক ষ্ট্ৰং কৰিব খোজোঁ তেন্তে গ্ৰে কালাৰৰ কাছৰ বটল বা ব্লেক এণ্ড হোৱাইট কম্বিনেশ্যনৰ যিকোনো কাছৰ বটলত আমি এই ৱাটাৰ থেৰাপি ছিষ্টেমটো ফ'ল' কৰিম বন্ধুসকল এইটো এটা চাইণ্টিফিক প্ৰমাণিত থিয়ৰী যে আমি যেতিয়া সূৰ্যক জল দিওঁ সূৰ্যৰ কিৰণ যেতিয়া সেই পানীৰ মাজেদি আহি আমাৰ শৰীৰত প্ৰৱেশ কৰে তেতিয়া আমি সূৰ্যৰ এনাৰ্জী লাভ কৰোঁ ঠিক তেনেকৈ আমি জেমষ্টন যে ধাৰণ কৰোঁ গ্ৰহ ৰত্নবিলাক ধাৰণ কৰোঁ গ্ৰহৰত্্নৰ সি ঠিক তেনেকৈ কাম কৰে অৰ্থাৎ সূৰ্য ৰশ্মি যেতিয়া আমাৰ গ্ৰহৰত্নটোৰ ওপৰত পৰে সেই গ্ৰহৰত্ন আমাৰ শৰীৰত সেই গ্ৰহৰ এনাৰ্জিখিনি সূৰ্যৰ জৰিয়তে আমাৰ শৰীৰত প্ৰৱেশ কৰাত সহায় কৰে আৰু সেই গ্ৰহৰ এনাৰ্জি লাভ কৰাত আমাক সহায় কৰে ঠিক তেনেকৈ ৱাটাৰ থেৰাপিত যদি আপুনি কাছৰ বটলত অৰ্থাৎ যিটো গ্ৰহকে ষ্ট্ৰং কৰিব খুজিছে সেই ৰঙৰ সেই গ্ৰহটো ৰঙৰ কাছৰ বটলত যদি আমি পানী ৰাখি সেই পানী ৰাতিপুৱাৰ সময়ৰ পৰা ৰাতিপুৱা নটা বজালৈকে ৰ'দত ৰাখি সেই পানী যদি দিনটো অলপ অলপকৈ পান কৰোঁ আৰু এই উপায়টোকে আমি কণ্টিনিউৱাছ ফ'ৰ্টি থ্ৰী ডেইজ ফ'ল' কৰোঁ তেন্তে আমি যিটো গ্ৰহকে ষ্ট্ৰং কৰিব খুজিছোঁ সেই গ্ৰহৰ এনাৰ্জী আমাৰ শৰীৰে লাভ কৰে গতিকে আপোনালোকে যি গ্ৰহকে ষ্ট্ৰং কৰিব খুজিছে সেই গ্ৰহৰ ৰঙৰ কাছৰ বটল লৈ ল'ব লৈ পেলাই ৰাতিপুৱাৰ সময়ত বেলি উঠাৰ পৰা নটা বজালৈকে য'ত আপোনালোকে সেই পানীখিনি ৰাখি থ'ব তাৰপিছতে সেই পানী আপোনালোকে দিনটো পান কৰিব বন্ধুসকল এইটো একেবাৰে এটা পৰীক্ষিত উপায় আপোনালোকে ফ'ল' কৰিব নিশ্চয় ইয়াৰ পৰা আপোনালোকৰ ভাল ফল লাভ হ'ব বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকে এই ৱাটাৰ থেৰাপি টেকনিকটোৰ সম্পৰ্কে জানি ভাল পালে আশা কৰিছোঁ আপোনালোকৰ বিষয়টো ভাল লাগিল আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ